শ্ৰদ্ধা শিক্ষকসকল, মই সকলোকে সংগ্ৰামী অভিনন্দন আৰু আন্তৰিক শ্ৰদ্ধা নিবেদন কৰিলোঁ। আপোনালোকে দেখি আছে বিতৰ্ক, আজি ৰাতিপুৱা এটা ভাল খবৰ এটা ওলাল যে সভাপতি মহোদয় বিশ্বজিৎ চৰকাৰ ছাৰে মোক ডিচাৰ্জ দিয়াৰ যিটো মেছেজ লিখিছে, আৰু যি নহওক তেখেত সভাপতি হিচাপে সভাপতি কাম কৰিছে। এতিয়া কথাটো হ'ল, এই গোটেই বিষয়টোত মই আপোনালোকক কেইটামান কথা ক'ব খুজিছোঁ। প্ৰথম কথা হ'ল, আমাৰ যিটো আন্দোলনৰ ধাৰা, এই ধাৰাটোক আপোনালোকে গম পাইছে কি, যেনে কোনোবাই কোনোবাই হৃদয়ংগম কৰিছে, সেই ধাৰাটোক মানে প্ৰতিহত কৰিবৰ কাৰণে, আমাক অলপ চেদেলি ভেদেলি কৰিবৰ কাৰণে আমাৰ মাজত তাৰমানে মানুহ সোমাইছে, দুষ্কৃতিকাৰী সোমাইছে। আৰু এই মানুহে আমাৰ ডিব্ৰুগড় জিলাৰ কোনোবা শিক্ষকক লগত লৈ চৰকাৰীভাৱে এটা ষড়যন্ত্ৰ চলিছে। কিছুদিন আগৰ পৰাও এটা ষড়যন্ত্ৰ চলি আছিল, সেই ষড়যন্ত্ৰত চৰকাৰ সফল হোৱা নাই আমাৰ মানুহখিনিক চেদেলি ভেদেলি দিয়াবৰ বাবে। আৰু এতিয়া ডিব্ৰুগড়ৰ এজন শিক্ষকৰ জৰিয়তে বা দুই এজন কোনোবা শিক্ষক আছে, তেওঁলোকক হয়তো চৰকাৰে কিনিছে যে হৰমোহন বৰাক নোৱাৰিব, নোৱাৰে, জানে। হৰমোহন বৰা সদায় শিক্ষকৰ সমস্যাখিনিক লৈ, বিশ্ব শিক্ষকৰ দাবী সকলোক লৈ সদায় কঠোৰ, এই কথাখিনি আপোনালোকেও জানে। আমাৰ লগত যিমানখিনি বিষয় আছে, আটাইখিনি বিষয়কে সাঙুৰি চৰকাৰৰ লগত আমাৰ আলোচনা চলি আছে, সিদ্ধান্ত যদিও হোৱা নাই। এই কথাখিনিত আপোনালোকে চাব যে কি হ'ব গৈ আছে, এইটো এই বস্তুটো কি হ'ব গৈ আছে চাব, এক নম্বৰ কথা। দুই নম্বৰ কথা, সভাপতি মহোদয়ে যিখিনি অভিযোগ কৰি আজি এই কথাতে লিখিছে যে অৰ্থ কেলেংকাৰী বা মিছবিহেভিয়াৰ আৰু যিখিনি মানে আছে, এই কথাখিনি অহা যিহেতু 27 তাৰিখে গুৱাহাটীৰ আমাৰ হেঙেৰাবাৰী কাৰ্যালয়ৰ মানে মিটিং এখন দিয়া হৈছিল, বৰ্ধিত কাৰ্যনিৰ্বাহক অৰ্থাৎ মানে বৰ্ধিত কাৰ্যনিৰ্বাহক, যদিও মই গোটেই জিলাৰ পৰা প্ৰতিনিধিত্বলৈকে অতি কমেও 10 জনকৈ শিক্ষকক আমি আহ্বান জনাইছিলোঁ মিটিঙলৈ আহিবৰ কাৰণে। আচলতে মিটিঙত এইখিনি সিদ্ধান্ত হ'ব লগা আছিল। মিটিঙৰ মোৰ উপস্থিতিত মোৰ ওপৰত কি অৰ্থনৈতিক বা টকা পইচা আত্মসাত কৰাৰ কি অভিযোগ আছে, কথাখিনি প্ৰত্যক্ষভাৱে হ'ব লাগিছিল। কিন্তু মই এটা কথা জানো যে আপোনালোকেও জানে যে এইবিলাক গোটেই কথাবিলাক বোকাত মিছা, আৰু মোৰ সততা আৰু নিষ্ঠাৰ সন্মুখত বিশ্বজিৎ চৰকাৰৰ নিচিনা 10 জন সভাপতিৰ সন্মুখত থিয় হ'ব পৰা সাহস নাই কাৰণে তেওঁলোকে পলায়নবাদী এটা মনোভাৱ লৈ গুৱাহাটী মিটিঙৰ সমান্তৰালভাৱে তেওঁলোকে যোৰহাটত এখন আকৌ মিটিং পতাৰ কথা চিন্তা চৰ্চা কৰিছে। এই কথাটোত মই আচৰিত হ'বলগীয়া একো নাই। মই এটা কথাই জানো যে অহা 27 তাৰিখে গুৱাহাটীত মিটিংখন হ'ব। মিটিঙত ইতিমধ্যে বহুত শিক্ষক আহিম বুলি মোক ফোন কৰিছে, আৰু মই সকলোকে আহ্বান জনাইছোঁ, 10 জন নহয়, আপোনালোক যিমানজন শিক্ষক আহিব তাৰ ভিতৰৰ পৰা মই বিশ্বজিৎ চৰকাৰ ছাৰকো মই প্ৰত্যাহ্বান জনাইছোঁ, আপুনি আপোনাৰ হাতত আপুনি যিখিনি অভিযোগ কৰিছে গোটেই তথ্যখিনি লৈ সেইদিনাখনে মিটিঙত উপস্থিত হ'ব। আপুনি যদি তথ্য সহকাৰে মোক অৰ্থনৈতিক কেলেংকাৰী বা কাৰোবাক মিছবিহেভ কৰা এই তথ্যবিলাক যদি আমাক দিব পাৰে, আনুষ্ঠানিকভাৱে যদি মই কাৰোবাক কিবা কটু কথা কৈছোঁ বা কাৰোবাক কোনোবা মিটিঙত কাৰোবাক যদি মিছবিহেভ কৰিছোঁ, এনেকুৱা ধৰণৰ তথ্যবিলাক যদি দিব পাৰে, তেতিয়া মই আগতেও কৈছোঁ, মই কাৰ্যসূচী এটা 4 নম্বৰত ৰাখিছোঁ, ইয়াক মই অব্যাহতি ল'ব বিচাৰিছোঁ, সেয়ে আপোনালোকৰ সন্মুখত আলোচনাৰ মাধ্যমেৰে। এতিয়া কথাটো হ'ল, সেই কথাখিনিত ভয় খাবলগীয়া কি আছে, আপোনালোকে ভয় খাইছে নেকি যে 43খন কলেজৰ পৰা আপুনি 5000 টকাকৈ লৈছিল বিশ্বজিৎ চৰকাৰ ছাৰ, আপুনি 43খন কলেজৰ পৰা 5000 টকাকৈ লৈছিল আৰু সংস্থাক মাত্ৰ 2500-25000 টকা দিছিল, এই কথাটো ওলাব বুলি আপুনি ভয় খাইছে নেকি? গোটেই জিলাবিলাকৰ পৰা আমি জিলাবিলাকেও জানো যে হৰমোহন বৰাক কোন জিলাই কিমান বৰঙণি দিছে আৰু পঞ্চমবিলিক কোনে কিমান বৰঙণি দিছে, আৰু হৰমোহন বৰাৰ হাতত জমা হোৱা যিখিনি বৰঙণি, এই বৰঙণিখিনি ইতিমধ্যে 4খন জিলাত 4টা জাগাত
শিক্ষক সন্মিলন পতাৰ পৰা আদি কৰি বৰাকত গেট দিয়াৰ পৰা আদি কৰি ৱেলকাম গেট দিয়াৰ পৰা আদি কৰি কাৰ্যালয়ৰ আজি দহমা ভাড়া দিয়াৰ পৰা এতিয়ালৈ প্ৰায় ছয় সাতটা গুৱাহাটীত কাৰ্যসূচী হ'ল। সকলোবিলাক কাৰ্যসূচীৰ অৰ্থ ব্যয়িকৰ পৰা কোনে দায়িত্ব পালন কৰিছে আপোনালোকে ভালদৰে জানে কোনে কৰিছে আৰু কোনজন সম্পাদকে আমাৰ যিকোনো কাৰ্যসূচীৰ একে শেষত যাই উপস্থিত হয় এই কথাখিনি আপোনালোকে ভালকৈ জানে। আৰু দিল্লীত বিশ্বজিৎ চৰকাৰৰ বেয়া পোৱা আৰু এটা কাৰণ তেওঁ উল্লেখ কৰা নাই, মই কওঁ শুনক। দিল্লীত আমি যিখিনি শিক্ষক প্ৰতিনিধি গৈছিলোঁ তাৰ পৰা আলোচনা কৰি প্ৰণৱ চলিহা ছাৰে সেইদিনাখনে আলোচনাৰ ভিত্তিত কৈছিল যে দিল্লীত বাইট দিয়াৰ ভিতৰত যে হৰমোহন বৰা আৰু দ্ৰব্যশক্তি ডেকা আৰু শিৱ দয়াল ছাৰে বাইটবিলাক দিব, বাকীবিলাকে বাইট দিব নালাগে। তাৰ আগত আলোচনা হৈছিল, শিক্ষকখিনিয়ে কৈছিল যে চৰকাৰ ছাৰৰ অসমীয়া কথাবিলাকো ভালদৰে বুজি নাপায় আৰু ইংৰাজীও ভালকৈ ক'ব নাজানে, গতিকে দিল্লীত মান সন্মান যোৱাকৈ বাইট দিব নালাগে, গতিকে তেখেতক বাইট দিবলৈ মানা কৰিব লাগে। আৰু সেই কথাটো প্ৰণৱ চলিহা ছাৰে তেখেতক আনুষ্ঠানিকভাৱে কৈছিল। তেতিয়া কিন্তু কোনোবোৰে কোৱা নাছিল যে চৰকাৰ ছাৰেও এটা বাইট দিব লাগে বুলি কোনো শিক্ষকে মানে আপত্তি ৰখোৱা নাছিল। এতিয়া কথাটো হ'ল সেই কথাটোক লৈ তেখেতে সৰ্গহস্ত হৈ আছে দিল্লীত পৰা আহোঁতে মোৰ ওপৰত। এইটো আচলতে মোৰ সিদ্ধান্ত নহয় আপোনালোকৰ, আৰু আপোনালোকে মই নিজাকে মই মতালি কৰি সিদ্ধান্ত কৰোঁ বুলি যিবিলাক কথা তেওঁলোকে অভিযোগ কৰিছে সেইবিলাক বোকাত মিছা কথা। আপোনালোকে সকলোৱে জানে যে আমি যিকোনো সিদ্ধান্ত সভা পাতি নতুবা অতি নিম্নতম আমি গগনিত পাতি হ'লেও আমি এই সিদ্ধান্তটো লওঁ। কিন্তু এটা কথা, কাৰ্যপন্থাটোৰ যিটো মানে আঁচনি, আঁচনিটো মই কৰিবই লাগিব। মই এজন প্ৰধান শিক্ষক হিচাপে, প্ৰধান সম্পাদক হিচাপে মই আঁচনিটো কৰিব লাগিব। আঁচনিটো আপোনালোকে অনুমোদন জনোৱাৰ বাবেহে সেই আঁচনিটো ৰূপায়ণৰ কাৰণে, সেই কাৰ্যসূচীটো ৰূপায়ণৰ কাৰণে কাৰ্যকৰী ব্যৱস্থা হাতত লোৱা যায়। আৰু আপোনালোকে গোটেই কাৰ্যসূচীত আপোনালোকে সকলোৱে সহযোগ কৰিছে। আৰু এই যিটো কথা মই গম পাইছোঁ, এই কথাটো হ'ল যে জিলা কমিটিবিলাকক, যিকেইখন জিলা কমিটিয়ে এখন এখন মানে ব্যৱসায় বা দোকান বুলি ভাবিছে, জিলাসমূহৰ পৰা সংগ্ৰহ কৰা যিখিনি বৰঙণি, এই বৰঙণিখিনি পাৰ্চেণ্ট কৰি পেলাই 70% 30% অৰ্থাৎ 30% কেন্দ্ৰীয় কমিটিক দিয়া আৰু 70% জিলা কমিটি বুলি কৈ সভাপতি সম্পাদকে যিটো অপব্যৱহাৰ কৰা যিটো পদ্ধতি, এই পদ্ধতিটোত মই অকণমান এইবাৰ হাত দিছিলোঁ, সেইটো এটা মোৰ দোষ। আৰু যিনক এই সকলোবিলাক দোষ, সকলোবিলাক কথা, চব কথা ছিনিয়ৰ ছেকেণ্ডাৰীৰ 76খন ছিনিয়ৰ ছেকেণ্ডাৰীৰ 5,000 টকাকৈ বৰঙণি লোৱা হৈছিল, তেতিয়া দায়িত্ব দিয়া হৈছিল নীল গগৈ। আৰু নীল গগৈয়ে আহি 45,000 টকা সংস্থাপ দি আপোনালোকে অংক কৰকচোন, গোটেই পইচাটো নীল গগৈ পকেটত থাকি গ'ল। আজি নীল গগৈয়ে ঠিক মানে মুখ্যমন্ত্ৰীক লগ কৰাৰ পিছদিনাখনৰ পৰাই তেখেতৰ আৰু দেখাদেখি নাই। এতিয়া তেখেতে অকণমান উঠি পৰি লাগিছে, কাৰণ তেখেতক হয়তো কোনোবা দিনাখনে সংস্থাই সুধিব পাৰে বা ৰাইজে সুধিব পাৰে, বা যিনিয়ৰ ছিনিয়ৰ ছেকেণ্ডাৰীবিলাকে জনা নাই, আজি মই জনাই দিলোঁ যে ছিনিয়ৰ ছেকেণ্ডাৰীবিলাকৰ সেই যে 5,000 টকা কোনোবা জিলাৰ পৰা বোলে কোনোবা এখন স্কুলৰ পৰা 7,000 কৰি লৈছে তেখেতে, মই পিছত গম পোৱা মতে। কিন্তু সংস্থাক 45,000 টকা এটা তেখেতে দিছে, যি বাকীখিনি পইচা তেখেতে তেখেতৰ প্ৰকাশত। কিন্তু এনেকুৱা শক্তিবিলাকৰ মানে এতিয়া উঠি পৰি লাগি চলা যিটো আমাৰ সংস্থাটোৰ ভাবমুখী মানে এটা ব্যৱস্থা হৈছে, এই কথাটোত বিচাৰ আপোনালোকৰ। অহা 27 তাৰিখে সভাখন হ'ব, সভাখন ৰাজহুৱা হ'ব বুলি মই আজি ঘোষণা কৰিলোঁ, যিহেতু সভাপতি মহোদয়ে নিজে সেই মিটিংখনৰ অনুমতি দিছিল। অনুমতি দি তেখেত আজি নিজে আকৌ গুগল মিট কৰি যোৰহাটত মিটিং কৰাৰ কথা মানে চোৰাংকৈ গোপনীয়ভাৱে মানে তেখেতসকলে আলোচনা কৰা যিটো কথা, এই কথাটোৱে এটা বেলেগ এটা অশুভ ইংগিত দিছে, আপোনালোকেও বুজি পাইছে। 27 তাৰিখে আহক, যিসকলে সমস্যাটো সমাধান হোৱাটো বিচাৰে, যিসকলে আমাৰ কাৰ্যসূচীটো চৰকাৰী হাতোৰাত বা আমাৰ যিটো আন্দোলন, এই আন্দোলনটো চৰকাৰীৰ হাতোৰাত মানে ধ্বংস হৈ যোৱাটো নিবিচাৰে, আপোনালোকে কোনো কাৰণতে নাহিব, নাভাবিব যে চৰকাৰৰ ওচৰত তেল মাৰি এই প্ৰাদেশিকৰণৰ সমস্যাখিনি সমাধান হ'ব। আৰু এটা কথা মই আপোনালোকক কৈছোঁ যে মই কিছুদিন আগতে আমাৰ যোগেশ্বৰ চেতিয়া ছাৰক গ্ৰুপত কৈছিলোঁ যে আপুনি বিমল বৰা দেৱক যিখন স্মাৰকপত্ৰ দিলে
বা মুখ্যমন্ত্ৰীক লগ কৰিবৰ কাৰণে যিখন চিঠি দিলে এই দুটা বস্তু গ্ৰুপত আপলোড কৰক। কিয় অহা হ'ব নাই আপলোড কৰিবৰ কাৰণে? কিয় অহা জাননে? তাৰ পৰা ইতিমধ্যে বহুত দাবী কৰ্তন কৰা হৈছে বুলি মই বিশিষ্ট সূত্ৰে গম পাইছোঁ। যে আপোনালোক শিক্ষকসকলক কৈছোঁ যে আপোনালোকে জানে যে আমাৰ বিভিন্ন বিষয় আমাৰ সংস্থাৰ লগত জড়িত আছে আৰু সকলোখিনিক মই প্ৰতিনিধিত্ব কৰি আছোঁ। আৰু কোনোবা এজনে অভিযোগ কৰিছে মিড ডে মিলৰ কথা কোৱা নাই, তেওঁ কাণত কিবা অসুবিধা হৈছে নেকি মই নাজানো। দিল্লীত একমাত্ৰ এজনে মানুহ মিড ডে মিলৰ কথা কোৱা, সেইজন মানুহ হ'ল হৰমোহন বৰা। আৰু যিমানকেইটা টক শ্ব' হৈছে, যিমানকেইটা ধৰক প্ৰেছ মিট দিছোঁ, এই আটাইকেইটাত মিড ডে মিলৰ কথা বিশ্বজিৎ চৰকাৰে বা অন্যই কেইবাৰ কৈছে আৰু হৰমোহন বৰাই কোনদিনা ক'বলৈ এৰা নাই। এই কথাখিনি চাব। দুই এজন শিক্ষকে বিকুত মানে বিদ্ৰোহী হৈছে কাৰণ নথকা নহয়। কেতিয়াবা কেতিয়াবা সংস্থাটোক ক্ষতি কৰিব খোজা, সংস্থাটোৰ ঐক্য আৰু সংহতিক বিনষ্ট কৰিব খোজা, এই কথাবিলাকক মই অকণমান কঠোৰ হাতেৰে দমন কৰিব বিচৰাটো এইটো বেয়া ব্যৱহাৰ নহয়, মোৰ এইটো অনুভৱ। আৰু মই ৰোহিণী নাথৰ কথাটো কৈছোঁ, ৰোহিণী নাথে বহুত উঠি পৰি লাগিছে। 280,000 টকা হিন্দীবিলাকৰ পৰা হৰমোহন বৰাক দিব লাগে বুলি দেৱক যিখন স্মাৰক পত্ৰ দিলে বা মুখ্যমন্ত্ৰীক লগ কৰিবৰ কাৰণে যিখন চিঠি দিলে, এই দুটা বস্তু গ্ৰুপত আপলোড কৰক। কিয় অহা হ'ব নাই আপলোড কৰিবৰ কাৰণে? কিয় অহা জাননে? তাৰ পৰা ইতিমধ্যে বহুত দাবী কৰ্তন কৰা হৈছে বুলি মই বিশিষ্ট সূত্ৰে গম পাইছোঁ। যে আপোনালোক শিক্ষকসকলক কৈছোঁ যে আপোনালোকে জানে যে আমাৰ বিভিন্ন বিষয় আমাৰ সংস্থাৰ লগত জড়িত আছে আৰু সকলোখিনিক মই প্ৰতিনিধিত্ব কৰি আছোঁ। আৰু কোনোবা এজনে অভিযোগ কৰিছে মিড ডে মিলৰ কথা কোৱা নাই, তেওঁ কাণত কিবা অসুবিধা হৈছে নেকি মই নাজানো। দিল্লীত একমাত্ৰ এজনে মানুহ মিড ডে মিলৰ কথা কোৱা, সেইজন মানুহ হ'ল হৰমোহন বৰা। আৰু যিমানকেইটা টক শ্ব' হৈছে, যিমানকেইটা ধৰক প্ৰেছ মিট দিছোঁ, এই আটাইকেইটাত মিড ডে মিলৰ কথা বিশ্বজিৎ চৰকাৰে বা অন্যই কেইবাৰ কৈছে আৰু হৰমোহন বৰাই কোনদিনা ক'বলৈ এৰা নাই। এই কথাখিনি চাব। দুই এজন শিক্ষকে বিকুত মানে বিদ্ৰোহী হৈছে কাৰণ নথকা নহয়। কেতিয়াবা কেতিয়াবা সংস্থাটোক ক্ষতি কৰিব খোজা, সংস্থাটোৰ ঐক্য আৰু সংহতিক বিনষ্ট কৰিব খোজা, এই কথাবিলাকক মই অকণমান কঠোৰ হাতেৰে দমন কৰিব বিচৰাটো এইটো বেয়া ব্যৱহাৰ নহয়, মোৰ এইটো অনুভৱ। আৰু মই ৰোহিণী নাথৰ কথাটো কৈছোঁ, ৰোহিণী নাথে বহুত উঠি পৰি লাগিছে। 280,000 টকা হিন্দীবিলাকৰ পৰা হৰমোহন বৰাক দিব লাগে বুলি কালেকশ্যন কৰিছে, নামটো এইফালে সিঁচৰিত কৰিছে মোৰ, কিন্তু এই মধ্যভোগী যিবিলাক মানুহ বেপাৰী, এই বেপাৰীবিলাকে গোটেই আপোনালোকৰ অৰ্থসমূহ আত্মসাত কৰিছে। আপোনালোক আহক 27 তাৰিখে মোৰ তাত যিখিনি হিচাপ আছে, আপোনালোকে মোক যিখিনি অৰ্থ বৰঙণি মোক সংস্থাটো চলাবৰ কাৰণে দিছে, মই সংস্থাটো সুচাৰুৰূপে চলাই আছোঁ আৰু গোটেইখিনি হিচাপ মই পাই পাইকৈ হিচাপ দিব পাৰিম। হিচাপ দিব পৰাকৈ মোৰ হিচাপ আছে, মোৰ হাতত মানে জমা হোৱা ধনখিনি আপোনালোকৰ মই সভাপতি মহোদয়ক প্ৰত্যাহ্বান জনাইছোঁ। আপুনিও আপোনাৰ যদি সৎসাহক আছে, আপুনি মোৰ প্ৰত্যাহ্বানটো গ্ৰহণ কৰি আপুনি 27 তাৰিখে মিটিঙলৈ আহক। আপুনি প্ৰমাণ কৰিব লাগিব হৰমোহন বৰাই কি কৰিছে, আৰু মই প্ৰমাণ কৰিম আপুনি 43খন কলেজৰ পৰা 5,000 টকাকৈ লৈ মোৰ আমাৰ সংস্থাৰ নামত 25,000 দি বাকীখিনি টকা কি কৰিলে। এইবিলাক জবাব 27 তাৰিখে সকলোৱে দিব, ময়ো দিম, আপোনালোকেও দিব। কোনে কোনে এই সংস্থাটোক এটা ব্যৱসায়ী ৰূপ দিবলৈ গৈ আছে আৰু কোনে এই গোটেই সমস্যাটোক আন্তৰিকতাৰে দিন ৰাতি একাকাৰ কৰি শৰীৰৰ ফালে লক্ষ্য নকৰি নিজৰ ঘৰখনৰ ফালে লক্ষ্য নকৰি এইবিলাক মানে কষ্ট কৰি আছে, এই কথাখিনি আপোনালোকে ভালদৰে জানে আৰু সেইদিনাখনে পৰ্যালোচনা কৰা হ'ব। দিল্লী কাৰ্যসূচীত কোনে কি কৰিছে আটাইখিনি পৰ্যালোচনা কৰা হ'ব। মই কৈছোঁ দিল্লীত যোৱা প্ৰতিজন শিক্ষক সেইদিনাখনলৈ আমাৰ প্ৰত্যাহ্বান জনাইছোঁ। আপোনালোকৰ যদি আছে, কোনোবাৰ যদি অভিযোগ আছে, লৈ আহিব হৰমোহন বৰাৰ সন্মুখত। কিয় সাহস নাই হৰমোহন বৰাৰ সন্মুখত আহিবৰ কাৰণে? চোৰাংকৈ আপোনালোকে যে যোৰহাটত মিটিং পাতিব লগা হ'ল, আহকচোন গুৱাহাটীলৈ আহক 27 তাৰিখে সন্মুখাসন্মুখীকৈ বহিম। বহি উঠাৰ পিছত আপোনালোকে প্ৰতিপন্ন কৰিব মই সংস্থাটোৰ কি ক্ষতি কৰিব বিচাৰিছোঁ, এই কথাখিনি প্ৰতিপন্ন কৰিব। কৰি উঠাৰ পিছত মই যিহেতু 4 নম্বৰ কাৰ্যসূচীটোত অব্যাহতিটো ল'ম বুলি আপোনালোকক কৈছোঁ, ৰাইজৰ বিচাৰ্য বিষয়, ৰাইজে যদি ভাবে হৰমোহন বৰাই ভেঞ্চাৰ স্কুলৰ হৈ কাম কৰিব নালাগে, মই নকৰোঁ, আপোনালোকৰ পৰা মই সসন্মানে বিদায় ল'ম। আৰু যদি ৰাইজে মোক সম্পাদক বিশ্বজিৎ চৰকাৰে পাতা নাই, কিন্তু মই
বিশ্বজিৎ সরকারক সভাপতি পাতিছো আপোনালোকক সঁচা কথাটো ক'লে বিশ্বজিৎ সরকাৰ মোৰ পিছত দৌৰি ফুৰা মানুহ মই বিশ্বজিৎ সরকারের পিছত দৌৰি ফুৰা নাই আৰু আপোনালোকে ভালদৰে জানে মোৰ এই সংস্থাটোৰ ওপৰত আন্তৰিকতা কিমান এই সংস্থাটোৰ ওপৰত মোৰ ভাল পোৱা বেছি কাৰণে কাৰোবাক হয়তো মই কোনটো কথা ক'ব লগা হৈছে এইটো দুৰ্ব্যৱহাৰ নহয় তেওঁ ক্ষতি কৰিব খোজা তেওঁ সংস্থাটোক ক্ষতি পূৰা কৰিব খোজা কথাটোত মই তেখেতক প্ৰতিহত কৰা কথাটো কোনো কাৰণতে এইটো দুৰ্ব্যৱহাৰ নহয় বুলি মই আপোনালোকক কৈছোঁ আপোনালোক আহক মই সকলোকে আন্তৰিকতা আহ্বান জনাইছোঁ সেইদিনাখনে আনুষ্ঠানিকভাৱে মই যদি কিবা ভুল কৰিছোঁ মোৰ বিচাৰ আপোনালোকে কৰিব আৰু আপোনালোকে মোক অকণমানে বিদায় দিব যিহেতু অসমৰ গাঁও আৰু ভূঁইৰ পৰা চৰকাৰে এটা সময়ত কেঞ্চাৰ স্কুল নাই বুলি কৈছিল তাৰপিছত শিক্ষামন্ত্ৰীয়ে কৈছিল যে প্ৰাদেশিকৰণ আৰু নকৰোঁ আইনত থকাখিনি হ'ল বাকীখিনি আৰু প্ৰাদেশিকৰণ কৰাৰ কোনো চৰকাৰৰ আঁচনি নাই তেনেকুৱা এটা মুহূৰ্তৰ পৰা সমস্যাটোক আনি আনি গুৱাহাটীৰ সচলত একত্ৰিত কৰি হিমন্ত বিশ্ব শৰ্মা মহোদয় মুখ্যমন্ত্ৰী মহোদয় তেখেতৰ কাৰ্যালয়ৰ ভিতৰত এই সমস্যাটো সোমাই দিয়া হ'ল আলোচনা হ'ল তাৰপিছত বহু আলোচনা হ'ল আমি যিমানবাৰ আন্দোলন কৰিছোঁ আন্দোলন যিমান হৈছে আলোচনা আৰু আমাৰ সমস্যাটো সিমান আগবাঢ়ি গৈ আছে এই কথাষাৰ আপোনালোকে ভালদৰে উপলব্ধি কৰিছে মই এতিয়াও কৈছোঁ যে ইয়াৰ পিছতো যদি যিখিনি হ'ব লাগে সেইখিনি চৰকাৰৰ ওচৰত দাবীৰ জৰিয়তে হ'ব তেল মালিচৰ জৰিয়তে আপোনালোকে কোনো কাৰণত পাৰ্শিকৰণ নাপায় যিহেতু এই সমস্যাটো সমাধান কৰাৰ সদিচ্ছা চৰকাৰৰ একেবাৰে নাই আৰু যিজন মানুহৰ কথা কৈ আপোনালোকক ছত্ৰভংগ দিব বিচাৰিছে কি ঠিক আছে তেখেত চৰকাৰৰ দুই ধৰি আহি সংস্থাটোক ধ্বংস কৰাৰ কাৰণে পৰিকল্পনা কৰিছে নমস্কাৰ।